হেল্ল' গাইজ, কি খবৰ? আশা কৰোঁ সকলোৱে ভালেই চাগে। মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো হৈছে মোৰ জন্মদিনৰ শুভেচ্ছা কোনে কোনে ভিডিঅ'ৰ জৰিয়তে পঠিয়াইছিল তেওঁলোকৰ ভিডিঅ'বিলাক আপোনালোকৰ আগত শ্বেয়াৰ কৰিব খুজিছোঁ। আশা কৰোঁ সকলোৱে চাব। আৰু এইখিনিতে মোক যিসকলে হোৱাটছআপ, ফেচবুক, ইনষ্টাগ্ৰাম আৰু ভিডিঅ'ৰ জৰিয়তে শুভেচ্ছা দিছিল তেওঁলোকলৈ অশেষ ধন্যবাদ। এনেকৈ মৰম আশীৰ্বাদ দি যাব। ঠিক আছে, মোৰ ভিডিঅ'বিলাক চাওঁ আহক কোনে কোনে শুভেচ্ছা দিছিল। হেল্ল' গাইছ, ৱেলকাম বেক টু আনাডাৰ ভিডিঅ'। মই আজি মোৰ চেনেলত নাই, আজি মই নয়নমণি বৰুৱা ভণ্টিৰ চেনেলত আছোঁ। আজি নয়নমণিৰ ভণ্টিৰ জন্মদিন, সেইকাৰণে শুভকামনা জনাইছোঁ। অনাগত দিনত এনেদৰে আগুৱাই যোৱা তাকে কামনা কৰিছোঁ। মই টিডি ব্লগ চেনেলৰ হৈ তোমাক বহুত বহুত শুভকামনা জনাইছোঁ, ধন্যবাদ। হে বন্ধুসকল, মোৰ চেহেৰাটোলৈ যাব, একদম অৱস্থা বেয়া হৈ আছে। গোটেই গতি চুটি উঠি কিবা কিবি দাগ চাগ হৈ তেনে অৱস্থা বেয়া। তো চেনেলটো এই চেনেলটোত অহাৰ এটা কাৰণ আছে। তো আপোনালোকে বহুতেই গম পাইছে চাগে যে এই চেনেলটো যিজনে চলাই আছে তেওঁৰ আজি জন্মদিন। তো তেওঁক এটা শুভেচ্ছা দিওঁ বুলি ভাবিলোঁ, তো সেইবুলিয়ে চেনেলটোলৈ আহিলোঁ। তো তোমালৈ বহুত বহুত শুভেচ্ছা থাকিল জন্মদিনৰ। তো এনেকৈ আগুৱাই যোৱা বুলি আশা কৰিলোঁ। আৰু যিসকলে চাই আছে এই ভিডিঅ'টো, এতিয়া এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, শ্বেয়াৰ কৰি দিব, কমেণ্ট কৰি দিব। আৰু মোৰ চেনেলটোতো ছাবস্ক্ৰাইব, শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব। তো মোৰ চেনেলটোতো এবাৰ আহি চাব। নামটো হৈছে পল্লৱ কোঁৱৰ পি কে ব্লগছ। তো ইমানে কওঁ আৰু, তো যাওঁ। হাই এভৰিৱান, কি খবৰ? মোৰ ভাল। মই আজি আছোঁ মোৰ চেনেলত নাই, মই আছোঁ আজি অন্য এটা ইউটিউব চেনেল নয়নমণি বৰুৱা চেনেল নামত, কিয়নো নয়নমণি বাৰ্থডে, গতিকে উইছ কৰিবৰ কাৰণে তাৰ চেনেললৈ আহিছোঁ। নয়নমণি বা হেপী বাৰ্থডে টু ইউ। আৰু আজি আপোনাৰ উপজা দিন, গতিকে হেপী মেনি মেনি হেপী ৰিটাৰ্ণছ অফ দ্য ইয়াৰ ডে। আৰু যাতে আপুনি যিটো কাম মন দি কৰা সেইটো কাম ছাকচেছ হোৱা, আৰু ভৱিষ্যতে এজন সফল ইউটিউবাৰ হোৱা, সেয়াই কামনা কৰোঁ। আৰু আপোনাৰ পৰা ভাল ভাল ভিডিঅ' পাই থাকিম বুলি আশা কৰিলোঁ। আৰু শেষত পুনৰবাৰ হেপী হেপী মেনি ৰিটাৰ্ণছ অফ দ্য ইয়াৰ ডে, থেংক ইউ। আৰু আপোনালোকে নয়নমণি বাৰৰ চেনেলটো ভিজিট কৰি চাবচোন, ভাল ভাল ভিডিঅ' দিয়ে। থেংক ইউ। নমস্কাৰ, আজি মই মোৰ চেনেলত নাই, আজি মই নয়নমণিৰ চেনেললৈ আহিছোঁ যিহেতুকে তাইৰ আজি উপজা দিন। মোৰ ফালৰ পৰা হেপী বাৰ্থডে নয়নমণি। আশা কৰোঁ তোমাৰ সকলো উইছ যাতে পূৰণ হয়, তাৰে কামনা কৰিছোঁ। আৰু আহিব লগা দিনবোৰ তোমাৰ সুখময় হওক, সুখৰ হওক, আনন্দময় হওক, তাৰে কামনা কৰি বাই বাই। জন্ম, মৃত্যু, বিবাহ, এই তিনিটা ভগৱানৰ লিখন বুলি কোৱা শুনো বিজ্ঞজনে আজি নয়নমণি বৰুৱাৰ উপজা দিনৰ পাকখনত শংকুৰাজ ডবল ফয়ে উত্তৰ গুৱাহাটীৰ পৰা বহু বহু শুভেচ্ছা জ্ঞাপন কৰিলোঁ। নয়নমণি, তোমাৰ অনাগত দিনবোৰ মধুময় হওক, সুখৰ হওক, তাৰে কামনা কৰিলোঁ। লগতে তোমাৰ সপৰিয়ালৰ সুস্বাস্থ্য কামনা কৰিলোঁ। বা অলপ অসুস্থ, সেই তোমাক উইছ কৰিব নোৱাৰিলে। বা আৰু মোৰ হৈ মই তোমাক জন্মদিনৰ বহু বহু শুভেচ্ছা জ্ঞাপন কৰিলোঁ। তুমি আগুৱাই যোৱা, তোমাৰ ৱাইটি জগতখন সদায় আগুৱাই যাওক, তাৰে কামনা কৰিলোঁ। আজিলৈ আহোঁ, বাই বাই, জয় হিন্দ। মই হৈছোঁ বিভন্তী ফেমিলি। মই আজি মোৰ চেনেলত নাই, আছোঁ আজি মই নয়নমণি চেনেলত। আৰু আজি নয়নমণি বাৰ্থডে চব সকলোৱে জানিছে চাগে। আৰু নয়নমণি হেপী বাৰ্থডে। আৰু অনাগত দিনবোৰ যাতে তোমাৰ ভালে কুশলে যায় তাৰে কামনা কৰিছোঁ। এগেইন হেপী বাৰ্থডে, বাই বাই। হেল্ল' ফ্ৰেণ্ড, মই ৰঞ্জন খুৰা। মই ৰঞ্জন খুৰা, আজি মই মোৰ নিজৰ এই ৰঞ্জন খুৰা নামৰ চেনেলটোত নাই, মই আহিছোঁ আজি নয়নমণি বৰুৱা ভ্লগছ নামৰ চেনেলটোলৈ। কিয়নো আজি নয়নমণিৰ এটা বিশেষ দিন, সেয়েহে নয়নমণি বৰুৱা ভ্লগছ নামৰ চেনেলটোলৈ আহিছোঁ। আজি নয়নমণিৰ উপজা দিন, মানে জন্মদিন, সেয়েহে মই আজি নয়নমণিক জন্মদিনৰ শুভেচ্ছা জনাবৰ কাৰণেই মই আজি এই চেনেলটোলৈ আহিছোঁ। নয়নমণি, তোমাক মইনো কি ক'ম, আমি এজন সাধাৰণ মানুহ, ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ তুমি যেন জীৱন পথত আগুৱাই যোৱা, এগৰাকী সফল নাৰী হিচাপে নিজকে প্ৰতিষ্ঠা কৰা। লগে লগে যিহেতু তোমাৰ এটা ইউটিউব চেনেল আছে, তুমি ইউটিউব চেনেলটো যাতে সমানে সমানে চলাই যোৱা, মই তাকেই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। দীৰ্ঘায়ু হোৱা, জীৱন পথত আগুৱাই যোৱা, সদায় পিছলৈ ঘূৰি নাচাবা, সন্মুখলৈ চাই গৈ থাকা। নিশ্চয় এগৰাকী সফল নাৰীৰ লগে লগে এগৰাকী সফল ইউটিউবাৰ হ'ব, তাকেই মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ, তোমাৰ পৰাও আশা কৰিলোঁ।
আজি আৰু কি কওঁ ইয়াকে কৈ মই এই ৰঞ্জন খুৰা আপোনালোকৰ পৰা বিদায় মাগিছোঁ। অ'কে বাই।